নমস্কাৰ, মোৰ নাম প্ৰণামী হাজৰিকা। মই টাটা সামাজিক বিজ্ঞান প্ৰতিষ্ঠানৰ এগৰাকী ছাত্ৰী। মই আপোনালোকৰ ওচৰলৈ আজি আগুৱাই আহিছোঁ মনোবিজ্ঞানৰ এটা ভাগ, সামাজিক মনোবিজ্ঞানৰ কথা ক'বলৈ, আৰু লগতে আপোনালোকৰ জীৱনত কিছু অনুপ্ৰেৰণা দিবলৈ চেষ্টা কৰিম। পোনপ্ৰথমে মই আপোনালোকৰ ওচৰত ক'ব বিচাৰোঁ, সামাজিক মনোবিজ্ঞানৰ কথা মই এটা বাবে অতি গুৰুত্বপূৰ্ণ বুলি ভাবোঁ, কাৰণ আমি সৰুৰ পৰা, নিজৰ জন্ম হোৱাৰ পৰা মৃত্যুলৈকে এই সমাজৰ ওপৰত সকলো কামতে নিৰ্ভৰ হৈ পৰোঁ। এই সমাজৰ পৰা আমি জ্ঞান লাভ কৰোঁ আৰু এই সমাজত আমাৰ নিজ কৰ্ম কৰি নিজৰ জীৱনটো অৰ্পণ কৰি দিওঁ। সেইবাবে এই সমাজত চলিবলৈ আমাৰ নিজৰ মগজুটো সুস্থ কৰি তোলাটো অতি গুৰুত্বপূৰ্ণ, যাতে আমি আমাৰ জীৱনত হোৱা সৰু সৰু কথাত হতাশ হৈ যাতে নপৰোঁ। আমি যাতে জীৱনত আগুৱাই যাবলৈ চেষ্টা কৰোঁ। আমি যাতে নিজৰ মগজুটোক সুস্থ কৰি সেই মগজুটোক যাতে ক'ব পাৰোঁ কি নাই, জীৱনত আমি সফল হ'ম। আজি মই তোমালোকক এটা কথা ক'ব বিচাৰোঁ। ডাঙৰ ডাঙৰ লোকবোৰ, যোনবোৰ মহান ব্যক্তি বুলি কোৱা যায়, তেওঁলোক কিছু বেলেগ নহয়। তেওঁলোক আমাৰ সৈতে একেই। তেওঁলোকৰ ওচৰত বেছি সময় নাথাকে। 24 ঘণ্টা যেনে আমাৰ হাতত আছে, তেওঁলোকৰ হাতত থাকে। কিন্তু তেওঁলোকে নিজৰ বুদ্ধিয়ে নিজৰ জীৱনটো সবল কৰি তুলিবৰ বাবে নিজৰ মগজুটো সুস্থ কৰে, আৰু নিজৰ মগজুটো সুস্থ কৰোঁতে তেওঁলোকৰ নিজৰ কৰ্মবোৰ সুস্থ হৈ পৰে। তেওঁলোকে সেইবাবেহে নিজৰ জীৱনত আগুৱাই যাব পাৰে। আৰু ময়ো এটা আদৰ্শই দিব বিচাৰোঁ তোমালোকক, কি যাতে তোমালোকে এই ডাঙৰ ডাঙৰ মানুহবোৰ, এই মহান লোকবোৰ, যেনে APJ আব্দুল কালাম হওক, মাদাৰ টেৰেছা হওক, মহাত্মা গান্ধী হওক, যোন ব্যক্তিৰ কথাই কোৱা, লাগিলে নেলছন মেণ্ডেলা হওক, তেওঁলোক মহান। আমি তেওঁলোকক চিনি পাওঁ। দেশ বিদেশৰ মানুহে তেওঁলোকক চিনি পায়, কাৰণ তেওঁলোকে নিজকে সুস্থ কৰি ৰাখিছিল। আৰু সেইবাবে আমি সামাজিক মনোবিজ্ঞানৰ কথা জনাটো গুৰুত্বপূৰ্ণ। আমি সামাজিক নিয়ম নীতিবোৰ মানি এখন সমাজ কেনেকৈ সুস্থকৈ গঢ়ি তুলিব লাগে, সমাজ কেনেকৈ আগুৱাই নিব লাগে, সেয়া জ্ঞান, পৰামৰ্শ, আদৰ্শ এজন অনুভৱ কৰি অভিজ্ঞতা থকা মানুহৰ কথা শুনিব লাগে। দ্বিতীয়তে মই ক'ব বিচাৰোঁ কি, আৰু এখন কিতাপ আছে ৰবীন শৰ্মাই লিখা, হু উইল ক্ৰাই ৱেন ইউ উইল ডাই, কোনে কান্দিব যেতিয়া তোমাৰ মৃত্যু হ'ব। সেই কিতাপখনত এটা কথাই কয় কি, তুমি যেতিয়া আনৰ বাবে জীৱনত ভাল ভাবা, তুমি যেতিয়া আনক সহায় কৰা, সেই আনেও তোমাৰ বাবে হয়তো মনত ভাল ভাৱ ৰাখিব। তুমি যেতিয়া নিজক বেলেগৰ লগত তুলনা নকৰি নিজক ভাল ভাবি আনৰ বাবেও ভাল চিন্তা কৰা, তেতিয়াহে তুমি সফল হৈ পৰিবা। তুমি যেতিয়া জীৱনত মৃত্যু হ'বা, তোমাৰ বাবে কোনে কানে কোনে নাকানে সেইটো তোমাক সুখ নিদিয়ে ভাবি, কিন্তু তুমি যদি নিজৰ জীৱনত তুমি সুকাম কৰি নিজৰ জীৱনত তুমি জীয়াই থকা দিনকেইটাত যদি সুস্থ মগজুৱে ভাল কৰ্ম কৰি যোৱা, আনৰ বাবে সদায় ভাল কৰি যোৱা, তেতিয়া তোমাৰ মৃত্যু হ'লে কোনোবাই তোমাৰ জীৱনত কানক নাকানক, কিন্তু তুমি সদায় সুখী থাকিবা। তুমি সদায় নিজক ঠিক কৰিলেহে নিজৰ মগজুটো ঠিক কৰিব পাৰিবা। তুমি নিজক ঠিক কৰিব লাগিব নিজৰ কৰ্ম দি, নিজে আনৰ বাবে ভাল ভাবি। আনৰ কথাটো মই বাৰ বাৰ এটা বাবেই কৈ আছোঁ, কাৰণ তুমি নিজে সদায় যিয়ে কাম কৰা, তাত সদায় আনৰ কিবা না কিবা দায়িত্ব থাকে। তুমি যদি আজি স্কুল এখনতো যোৱা, তুমি লগৰ এটাৰ লগত কথাও পাতা। তুমি যদি কাৰোবাৰ লগত কিছু কথাত তোমাৰ মত নিমিলে, তুমি কাৰোবাৰ লগত লাগিলেও তুমি তেওঁৰ বাবে কেতিয়াও বেয়াটো নাভাবিবা। তুমি মানুহৰ সংস্পৰ্শত সদায় আহিবা। তুমি সেই সংস্পৰ্শৰ পৰা আঁতৰি নিজক চলাব নোৱাৰা। সেইবাবে মই আনৰ কথা কৈ আছোঁ। সেই আনৰ বেয়া
কৰিব বিচাৰিলেও তোমাৰ লগত তুমি হয়তো নিজৰ মাজত ল'বা কি নিজে যাতে জীৱনত কেনেকৈ আগুৱাই যাব পাৰা। তুমি তোমাৰ কৰ্ম কি, তোমাৰ দায়িত্ব কি, আৰু আনে কিবা বেয়া কৰিলেও আনক ক্ষমা কৰিবা। তোমাৰ মনটো তেতিয়া ঠাণ্ডা হ'ব, তোমাৰ মগজুটো ঠাণ্ডা হ'ব, আৰু তুমি তোমাৰ জীৱনত আগুৱাই যাব পাৰিবা। সেয়াহে মই কিছু সৰু দুটা কথা ক'ব বিচাৰিলোঁ এই কৰোণা ভাইৰাছৰ টাইমত। কাৰণ এতিয়া আমি ঘৰত থাকি নিজে বহুতো ভবা কথাবোৰ সফল নোহোৱাৰ বাবে, নিজৰ বহুতো কৰ্ম যেনেকৈ আমি ভাবিছিলোঁ সেইবাবে নোহোৱাৰ বাবে হয়তো আমি কিছু ক্ষেত্ৰত অসুস্থ, আমাৰ মনটো হয়তো কিছু ক্ষেত্ৰত সুখী নহয়, কিন্তু তথাপিও আমি হাৰ মানিব নালাগিব। আমি যি হৈ আছে তাকে মানি চলি নিজৰ জীৱনটোক আশা দি আগুৱাই যাব লাগিব। কাৰণ সূৰ্য সদায় ওলায় বুলি যেনেকৈ এটা আশা আমাৰ মনত থাকে কি এই তাৰিখটো আহিব, যেনে মোৰ বাৰ্থডে আহিব বা মোৰ জীৱনত এই কামটো মই কৰিব লগা আছে, আমি সদায় আছে এইটো হ'ব সেই কথাবোৰ যে কওঁ, কেলৈ কওঁ? কাইলৈ সূৰ্য উদয় হ'বনে নহয় তাৰোতো কোনো ঠিক নাই, কোন সময়ত কি হয় তাৰ কোনো ঠিক নাই। কিন্তু তথাপিও আমি আমাৰ জীৱনত চব কথা আগতীয়াকৈ ভাবি ৰাখিব লাগে, যাতে সময়ত হওক নহওক আমি আমাৰ লাইফটো, আমি আমাৰ জীৱনটো সুন্দৰভাৱে আগুৱাই লৈ যাব পাৰোঁ। আমি যাতে সময়ৰ শেষত যাতে হাবাথুৰি খাই দৌৰিব লগা নহয়, আমি যাতে এটা সুস্থ মনেৰে আগুৱাই যাব পাৰোঁ। আৰু সেই সুস্থ মন কৰি তুলিবৰ বাবে সকলোৱে যাতে নিজে ধ্যান কৰা, নিজৰ জীৱনৰ লক্ষ্যটোলে মনত ৰখা, নিজক কেতিয়াও আনৰ লগত তুলনা নকৰি নিজে ভাল ভাবি আগুৱাই যাবলৈ চেষ্টা কৰা। সেয়াই আছিলে মোৰ আজি তোমালোকলৈ। থেংক ইউ।